গুড ইভিনিং বন্ধুসকল, আমি আজি আছোঁ অসীম বৰুৱাৰ ঘৰত। তেখেতৰ শৈশৱকালৰ জীৱনী আৰু বৰ্তমান কৰ্মময় জীৱনৰ সুখৰ সংসাৰখন কেনেধৰণে চলিছে তাক জানিবলৈ আহিছোঁ। অসীম বৰুৱাদেৱ, নমস্কাৰ। নমস্কাৰ। হয় হয়, আপোনাৰ কৰ্মৰাজিৰ প্ৰতি আমি আকৰ্ষিত হৈ আপোনাৰ ঘৰ পালোহি আজি। আপোনাৰ পৰা জানিব পাৰোঁ আপোনাৰ শৈশৱকালটো কেনেধৰণে গ'ল, আমাৰ শুভাকাংক্ষীসকলক অকণমান জনাব নেকি? আচলতে মোৰ জন্মস্থান নগাঁও আছিলে। হয়। তাতেই মই হায়াৰ ছেকেণ্ডেৰীলৈকে পঢ়ি। হয়। বাকী আৰ্থিক যথেষ্ট দুৰ্বল আছিলে, আৰ্থিকত আৰ্থিক দিশটো বৰ একদম দুৰ্বল আছিলে। হয়। তাতেই সুখে দুখে হয় শৈশৱৰ কাল নগাঁৱতে পাৰ হ'ল। হয়। তাৰপৰা আপোনাৰ বাকীখিনি সময় এতিয়া কৰ্মব্যস্ততাৰ মাজত বোকাখাততে আছোঁ। আপুনি বোকাখাতলৈ কিমান চনত আহিছিলে? মই বোকাখাতলৈ আপোনাৰ 98ত আহিছিলোঁ। হয় হয়। আপুনিতো আমাৰ ইয়াতে যিটো ব্যৱসায় কৰিলে, ব্যৱসায়টোৰ কথা পিছত কি, মানে ব্যৱসায়টো বৰ প্ৰকাশিকত আহিছিলে, তেতিয়া বৰুৱা বুলি ক'লে মানে বোকাখাতত এটা মানে বঁটা বলিছিলে, এইখিনি ক্ষেত্ৰত অকণমান ক'ব নেকি? এই মই 98ত আহিয়ে হয় আপোনাৰ চুলিদাৰী কটা যিটো চেলুন ব্যৱসায়, সেইটো মই বোকাখাতত অসমীয়া যুৱক হিচাপে প্ৰথম মই প্ৰতিষ্ঠা কৰিছিলোঁ। হয় আপোনাৰ মোৰ খুব ইচ্ছা আছিলে। হয়। মই সৰুৰে পৰা মানে অকণমান ষ্টাইলত থাকিব বিচাৰোঁ, আৰু চুলি কটা ব্যৱসায়টো মই এইকাৰণেই ল'লোঁ, মই সৰুৰ পৰাই মই অলপ ষ্টাইলিছ আছিলোঁ, কাপোৰ কানিবোৰ অলপ হেৰি ষ্টাইলিছ ধৰণে পিন্ধিবলৈ বিচাৰোঁ, আৰু চুলি ডিজাইনবোৰ তেনেকৈ ৰাখিব বিচাৰোঁ। আৰু তেতিয়া দিনত একচুৱেলি পাৰ্লাৰ খুব তেনেকৈ খুব কম আছিলে, সৰু সৰু নগৰ চহৰত আছিল যদিও বৰ ডাঙৰ ডাঙৰ চহৰত আছিলে, আমাৰ এনেধৰণৰ সৰু সৰু নগৰ চহৰত তেনেকৈ পাৰ্লাৰ তেনেকৈ নাছিলে, আৰু বিহাৰী সম্প্ৰদায়ৰ লোকেই সাধাৰণতে চুলিদাৰীবোৰ কাটিছিলে, আৰু তেওঁলোকে সেই ঠিক মই ভবা ধৰণে কাটিব নোৱাৰিছিলে। তেতিয়া মই ভাবোঁ কি, মই সেই গাঁৱৰ লগৰকেইজনক নিজে কেঁচি কিনি এই ঘৰতে আৰম্ভ কৰিলোঁ, মই ভবা ধৰণে মই ঘৰতে আৰম্ভ কৰিলোঁ, মানে মই আৰু ডেমো হিচাপে তেওঁ বন্ধুবৰ্গক হেৰি কৰোঁ কাটি, তাৰপৰা আকৌ চেলুনলৈ লৈ যাওঁ, বোলো ইয়াৰ নিচিনাকৈ মোৰ চুলিটো কাটি দিয়ে, তেতিয়া সিহঁতক সেই ডেমোটো দেখুৱাওঁ, তথাপিতো মই সন্তুষ্ট হোৱা নাছিলোঁ, আৰু তেনেকৈয়ে মই কাৰো ওচৰত তেনেকৈ হেৰি শিকা নহ'ল ব্যৱসায়টোৰ, তাৰপৰা নিজাববীয়াকেই মই নিজৰ হেৰিতে প্ৰচেষ্টাতে এই চুলিদাৰী কটা সেইখিনি মই নিজে শিকিছিলোঁ। আপোনাৰ বিশেষ প্ৰাক্তন আমাৰ বিধায়ক বিশেষ কাজিৰঙা ৰজা জিতেন গগৈৰ দিনত আপুনি তেনেধৰণে সুবিধা পাইছিলে? একচুৱেলি জিতেন গগৈ সেই ছাৰৰ দিনতেই মই বোকাখাতত আহিছিলোঁ, তেওঁ তেতিয়া এম এল এ হোৱা নাছিলে, তেওঁ প্ৰাক্তন আলফা হিচাপে আছিলে, আৰু তেওঁ যথেষ্ট মোক উৎসাহ এটা দিছিলে, সেইটো চিৰ সত্য, তেওঁক মই আজিও সন্মান কৰোঁ। তেওঁৰ প্ৰচেষ্টাতেই মই অকণমান সুবিধা পাইছিলোঁ এই ব্যৱসায়টো কৰিবলৈ, আৰু তেনেকৈ মই আৰম্ভ কৰিছিলোঁ। আপুনি ইয়াতে চুলি কটাৰ ক্ষেত্ৰত এখন কৰ্মশালাও অনুষ্ঠিত কৰিছিলে বুলি গম পাইছিলোঁ, ক'ত কৰিছিলে সেইটো? মই আপোনাক দেখুৱাইছোঁ, মই যদিও এইখন আপোনাৰ চুলি দাড়ি কটাৰ কৰ্মশালা 10-16 ছেপ্টেম্বৰ এইটো 2019 চনত, মই এই চাহ মজদুৰ সংঘ 2009 চনত, 2009 চনত, চৰি 2009 চনত এই চাহ মজদুৰ সংঘত এই কৰ্মশালা ভাগ কৰিছিলোঁ, মোক সহায় কৰিছিলে তেতিয়া প্ৰয়াসৰ অধ্যয়ন চক্ৰৰ লগতো মই অকণমান জড়িত আছিলোঁ, আচলতে মই সমাজ প্ৰিয়, অনুষ্ঠান প্ৰিয়, মই অনুষ্ঠানত থাকি কাম কৰি ভাল পাওঁ, সৰুৰে পৰা মোৰ এইটো এটা ভাল লগা এটা হেৰি, সমাজ সেৱা তেনেকৈ কৰি মই ভাল পাওঁ, এই তেতিয়া সেই প্ৰয়াস অধ্যয়ন চক্ৰৰ লগত অকণমান জড়িত হৈ আছিলোঁ, আৰু তেতিয়াই মোৰ মনলৈ আহিছিলে যে মই এতিয়া যিখিনি কৰি আছোঁ আমাৰ গাঁৱৰ ল'ৰাখিনিও তেনেকৈ আগবাঢ়ি আহক, আৰু এই চেলুন বৃত্তিটো হাতত লওক,
যেহেতুকে আমার বহুত যুবক নিবনুয়া হয়ে বহিরাজ্যত গৈ কাম কাজ করবলগিয়া হয়েছে কিছু কিছু আমার অসমীয়া যুবকসকলে বিশেষকে এই আপুনি যেটো বৃত্তি কৰিছে দাইচুলি কটাৰ ক্ষেত্ৰত অকমান নেগলিটেড কৰে বা লাজ কৰে এই ক্ষেত্ৰত আপুনি কি বাৰ্তা জনাব আজি অৱশ্যে আজি তাৰিখত আপুনি কোৱা কথাখাৰ তেনেকে হৈ উঠা নাই বহুত লৰা আগবাঢ়ি আহিছে আৰু লাজ কাজৰ কথা প্ৰায়খিনি প্ৰায় আঁতৰিছে যেতিয়া মই এই ব্যৱসায়ৰ লগত জড়িত আছিলোঁ তেতিয়া অকণমান এই কথাখিনি আছিলে যে অসমীয়া মানুহে চুলি কাটিব নাপায় হে তেনেধৰণে কথা কিছুমান আছিলে সেই ধাৰণাটোকে লৈ মই এই কৰ্মশালা ভাগ কৰিছিলোঁ আৰু তেতিয়া মোৰ গোটেই ৰেকৰ্ড পাতি আছে এতিয়া আপোনাক হয়তো দেখুৱাবলৈ সময় নহব এই প্ৰায় তেতিয়া 32 জন আমাৰ অসমীয়া লৰাই একেলগে মই হেৰি কৰাইছিলোঁ কাম কৰিছিলে মোৰ এইকাৰণে সুবিধা হ'ল মই বোকাখাট মহকুমাৰ চেলুন সন্থাৰ সভাপতি হয় সেয়াই সুযোগতে আমাৰ চেলুন সন্থাৰ কিছু সদস্যক লৈ মই এইখিনি কৰিবলৈ অকণমান সুবিধা পাইছিলোঁ 2009 চনতে আপোনাৰ কি কয় এইটো জনমভূমি পেপাৰৰ যিটো সাপ্তাহিক আলোচনী কি কয় এইটো বসুন্ধৰাত অসমীয়া চেলুনলৈ আহক ভাল গান শুনিবলৈ বৰ ধুনীয়া এটা মোৰ বন্ধু ঋতুপৰ্ণ দাস ঋতুপৰ্ণ দাস তেতিয়া খুব সম্ভৱতঃ কলেজত আছিলে দূৰদৰ্শনত কাম কৰে গুৱাহাটী দূৰদৰ্শনৰ কিবা ভাল প্ৰবন্ধক নে তাৰপৰা তেওঁ খুব সম্ভৱ এই তেতিয়াই প্ৰথম মোক প্ৰচাৰ কৰিছিলে ঋতুপৰ্ণ ঋতুপৰ্ণ দাস তেওঁ শলাগ ল'বই লাগিব আৰু মোৰ এটা সেই চেলুনত মোৰ টেপ এটা আছিলে জয়ন্ত হাজৰিকা ভূপেন হাজৰিকা এইবোৰ বহুত পুৰণা পুৰণা গীত মই শুনিও ভাল পাওঁ আৰু মই ৰাইজকো শুনাই ভাল পাওঁ এইবোৰ মই লগাই শুনাওঁ আৰু চলি কৰি থাকোঁ এই তেতিয়া তেওঁ এই হেৰিটো এটা এই ৰাজীৱ বৰা এই ৰাজীৱ বৰাক মই চুলি কাটি আছিলোঁ তেতিয়া ৰাজীৱ বৰা এতিয়া কি ND নিউজৰ আপুনি আমাৰ অসমৰ বাহিৰত ক'ত গৈছিলে আপোনাৰ এই ক্ষেত্ৰত মানে ধৰক আপোনাৰ কৰ্মভাগ প্ৰচাৰৰ ক্ষেত্ৰত অকণমান জনাব নেকি মই হেৰি ইণ্ডিয়া ছচাইটি ফৰ কালচাৰ এইটো অনুষ্ঠানত অল ইণ্ডিয়া কনফাৰেন্স আছিলে এইটো চেন্নাইত হৈছিলে আপোনাৰ ভাৰতীয় গণনাট্য সংঘৰ ফালৰ পৰা আমাৰ সুনেশ্বৰ নৰ আছিলে তেওঁৰ লগত আমি এটা থলুৱা অসমীয়া টিম চং এটা লৈ গৈছিলোঁ আৰু বিহু আছিলে মই লোকগীত পৰিৱেশন কৰিছিলোঁ দুটৰা বজাই দুটৰাও হৈ যাওঁ তেতিয়া ই সেইটো দি মোক সন্মান ৰাখিছিলে আৰু বহু কেইখন প্ৰমাণ পত্ৰ দেখিছো কেতিয়া পাইছিলে অকণমান উঠি যাব নি দেখুৱাব নেকি এইখন আপোনাৰ প্ৰশাসনৰ ফালৰ পৰা দিছিলে 15 আগষ্ট 2007 চন স্বাধীনতা দিৱস উদযাপন মহকুমা প্ৰশাসনৰ তৰফৰ পৰা আগবঢ়াইছিলে হয় হয় আমাৰ বিশিষ্ট মানে হেৰি কি কয় সাংবাদিক আপুৰ উপদেষ্টাও তেখেতে আৰু বিশেষকে বৰ্তমান বোকাখাটৰ মুদসূতা বুলি ক'লেও ভুল নহ'ব নহয় জানো ভাল লাগে মোক বহুত মৰমো কৰে মাজে সময়ে লগ কৰো দিয়া পৰামৰ্শখিনি বৰ ভাল ভাল আৰু এইখন দিছিলে আপোনাৰ সেই কিমান চন আছিলে ৰঞ্জিত দত্তদেৱ আহিছিলে সভাপতি বৰ্তমান তেখেতে সম্বৰ্ধনা পত্ৰ দিছিলে বন্ধুসকল দেখিছে এয়া আমাৰ অসীম বৰুৱাই অসমীয়া কৃষ্টি সংস্কৃতি অটুট ৰখাৰ উপৰিও তেখেতৰ কৰ্ম অসমৰ যুৱ সমাজৰ বাবে আদৰ্শবান গতিকে এই সদৌ শেষত আপুনি আমাৰ নিবনুৱা নৱপ্ৰজন্ম আমাৰ অসমীয়া শিক্ষিত যুৱ সমাজলৈ আপুনি কি বাৰ্তা প্ৰেৰণ কৰিব মই ভাবোঁ
আজিৰ প্ৰজন্মই প্ৰত্যেকে মই ভবা কথাই নহয় প্ৰত্যেকে জানিছে বুজিছে যে কৰ্ম অবিহনে নিৰন্তৰ নাই উপায় নাই নহয়নে আগতে কিছুৱে কথাত চলিছিলে আজিকালি কথাত একো নাপায় জানে কোনটো কথাই পইচা পায় কোনটো হেৰি পায় গতিকে কৰ্মৰ অবিহনে উপায় নাই গতিকে সকলো কৰ্মৰ দিশে ধাৱমান হ'ব লাগে বিভিন্ন আছে চুলি দাড়ি কটাই নহয় মই সেইটো কোৱা নাই আজি বহুত ল'ৰা ওলাই আহিছে চুলি দাড়ি কাটিবলৈ বৰ ভালে পাইছো মই জানিব পাৰিছো আমাৰ কুৰাবাহী অঞ্চলত বহুকেইজন যুৱক আপোনাৰ পৰাই মানে চুলি দাড়ি কটাৰ মানে চেলুনৰ প্ৰশিক্ষণ লৈ অলৰেডি সংস্থাপন পাইছে নহয় জানো নিশ্চয় সঁচাকে ক'ব লাগিব কুৰাবাহী প্ৰায় পাঁচজনমান যুৱক মই নিজে হাতে ধৰি তেওঁলোকক শিকাইছিলো আৰু আজিৰ তাৰিখত তেওঁলোকে নিজাববীয়াকে কৰি পৰিয়াল পোহপাল দি আছে আৰু তাৰ উপৰিও আপোনাৰ তেজপুৰ জামুগুৰি এই আমাৰ বোকাখাটত কেনেবাকে আহি ঠেলা চলাই আছিলে মই বোলো ইমান কষ্ট কিয় কৰিব লাগে মই এইখন শিকাই দিওঁ তাকো হাতত ধৰি ধৰি শিকোৱাই সেইদিনাখন তেওঁ খবৰ পালো তেওঁ তাত দোকান খুলি হেৰি কৰি মোক ফোন কৰিছিলে সেইটো মই সন্তোষ পালো ভাল পালো আপোনাৰ পৰিয়ালৰ মানে মেম্বাৰ কিমান এতিয়া বৰ্তমান এতিয়া আমি তিনিজনেই বিবাহ কোন চনত আছিলে বিবাহ আপোনাৰ সেই 98 মানতে হৈছিলে ল'ৰা ল'ৰা এটা ল'ৰা 2000 চনত জন্ম ভাল কথা তেওঁ এতিয়া মোৰ লগতে আছে তেওঁক আপোনাৰ যোৱা বছৰত মুম্বাইত পঠিয়াইছিলো চুলি দাড়ি কটাৰ ওপৰত প্ৰশিক্ষণ ল'বলৈ বিশেষকে হেয়াৰ ড্ৰেছাৰ ওপৰত মুম্বাইত তেওঁ প্ৰশিক্ষণ লৈ আহি বৰ্তমান সেৱা আগবঢ়াই আছে মোৰ লগতে ঠিক আছে তাৰমানে আপোনাৰ এতিয়া যিটো ব্যৱসায় চুলি দাড়ি কটা ব্যৱসায়টো এটা আধুনিক যুগৰ লগত খাপ খোৱাকে আপুনি আগবঢ়াইছে সময়ৰ লগত খাপ খোৱাকে মই চলাই আছো বন্ধুসকল এই অসীম বৰুৱাৰ তেখেতৰ ঘৰত আমি জানিলোঁ তেখেতে আপুনি সংগীত পৰিৱেশনো কৰে নহয় জানো সংগীত কৰোঁ আৰু মই বোকাখাট শিল্পী সমাজৰ সম্পাদকো হৈ আছোঁ আজি 11 বছৰ 11 বছৰ মই সম্পাদকৰ দায়িত্ব পালন কৰি আহিছোঁ সেইফালেদি তেনেকৈ মই গীত গাওঁ বাদ্য দুই এক বজাওঁ ভাল লাগে পেচা হিচাপে নহয় ভাল লগাকে ভাল লগা কাৰণ সেইবোৰ বন্ধুসকল এই অসীম বৰুৱাই বিভিন্ন ধৰণৰ বাদ্যযন্ত্ৰ সংযত্ন কৰি বিভিন্ন অঞ্চলত গীত মাত পৰিৱেশন কৰিছে কৰি ৰাইজক আপ্লুত কৰাৰ উপৰি এখন সমাজ সৃষ্টি কৰিছে পুনৰ সংস্থাপনৰ ক্ষেত্ৰত তেখেতৰ কৰ্মৰ স্থলীত দ্বিতীয় খণ্ডটো আপোনালোকে চাই থাকক আৰু এই খণ্ডটো চাই আপুনি এটা লাইক কৰক এটা কমেণ্ট কৰক আৰু যদি আপোনাৰ হৃদয়ে কয় তেতিয়া ছাবস্ক্ৰাইব কৰিব পাৰে আৰু দ্বিতীয় অংশটো চালে আমি অসীম বৰুৱাৰ সবিশেষ জানিম চাই থাকক ভিডিঅ'টো ধন্যবাদ নমস্কাৰ